সকলো বন্ধু বান্ধৱীকে নমস্কাৰ জনাইছো আৰু দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনাইছো। আজি আপোনালোকৰ বাবে কান্দুলি মাছৰ এটি খুবেই সোৱাদ লগা ৰেচিপি লৈ আহিছো। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো ভাল লাগিব আৰু যদি ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কান্দুলি মাছ এটা ভালকৈ ধুই ল'ব আৰু সৰিয়হ, নহৰু, পিঁয়াজ, বিলাহী, জলকীয়া এটা মিক্সি জাৰত দি জোখমতে পানী দি প্ৰথমতে পেষ্ট এটা বনাই ল'ব লাগিব। কেৰাহী এটাত কান্দুলি মাছখিনি দি দিব আৰু এতিয়া বনাই লোৱা পেষ্টখিনি দি সোৱাদমতে নিমখ, হালধি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু একেলগতে সৰিয়হৰ তেল দি মাছখিনি প্ৰথমতে ভালকৈ সানি ল'ব লাগিব। যদি আপোনালোকৰ ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ৰেচিপিটো আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। এতিয়া মিক্সি জাৰটো আখলি পানী দি দিব আৰু গেছত কেৰাহীটো বহাই দি ঢাকনি লগাই 5 মিনিটমান সময় উতলাব লাগিব। 5 মিনিট পিছত ঢাকনিখন গুচাই মাছকেইপিচ অলপমান লৰাই দিব। খুব সাৱধানে লৰাই দিব। এতিয়া কেঁচা জলকীয়া 3টা মাজেৰে কাটি দি দিব আৰু পুনৰ ঢাকনিখন লগাই 5 মিনিটমান সময় উতলাব লাগিব। 5 মিনিট পিছত ঢাকনিখন গুচাই ল'ব আৰু পুনৰ অলপমান মাছকেইপিচ ইলুটি কৰি লৰাই দিব। এতিয়া ধনিয়া পাত অলপমান দি দিব আৰু ধনিয়া পাতখিনি দি 2-3 মিনিট উতলাব লাগিব আৰু 2-3 মিনিট পিছত গেছৰ জুই নুমুৱাই ৰাখিব। এয়া কান্দুলি মাছৰ টেষ্টি ৰেচিপি ৰেডি হৈ গ'ল। এতিয়া নমাই গৰমে গৰমে পৰিৱেশন কৰিব। ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ আৰু পৰিৱেশনৰ আগত অলপমান সৰিয়হ তেল আপোনালোকে দি ল'ব। আজিলৈ আহিছোঁ। ধন্যবাদ।